ব্যস্ত ৰাজপথত এক বিৰল দৃশ্য। বন্য ভালুকৰে হাত মিলালে এগৰাকী ব্যক্তিয়ে। ছচিয়েল মিডিয়াত ভাইৰেল এই আশ্চৰ্যকৰ মুহূৰ্ত। ৰাজপথত বন্য হস্তী বা গঁড়ৰ মুক্ত বিচৰণৰ দৃশ্য আপুনি বহুবাৰ দেখিছে। আজি আমি আপোনাক দেখুৱাম ৰাজপথত কেইবাটাও ভালুকৰ মুক্ত বিচৰণ। কেৱল মুক্ত বিচৰণে নহয়, ভালুকে হাত মিলালে এজন ব্যক্তিৰ সৈতেও। অৱশ্যে এই দৃশ্য অসমৰ নহয়, ৰোমানিয়াৰ ৰাজপথত দেখা গ'ল এই দৃশ্য। ৰোমানিয়াৰ এটা ব্যস্ত পথত যান বাহনৰ চলাচল অব্যাহত থকাৰ মাজতে দেখা গৈছিল কেইবাটাও ভালুকক। যি সময়ত সেই পথেৰে চলাচল কৰা যান বাহনসমূহে ভালুককেইটাৰ পৰা দূৰত্ব বজাই ৰাখি সেই পথছোৱা অতিক্ৰম কৰিবলৈ চেষ্টা কৰিছিল, তেনে সময়তে দেখা গ'ল সেই ব্যস্ত ৰাজপথত এক বিপৰীত দৃশ্য, য'ত সেই পথেদি যোৱা এজন বাহন চালকে বাহনখনৰ দিশে আহি থকা এটা ভালুকৰ সৈতে খিৰিকীৰে হাত উলিয়াই মিলালে হাত, আৰু ভালুকটোৱেও বাহনখনৰ চালকক কোনো ধৰণৰ ক্ষতি নকৰাকৈ হাত মিলাই উভতি গ'ল নিজৰ জাকৰ মাজলৈ। ৰোমানিয়াৰ ৰাজপথত বন্য ভালুকৰ সৈতে এজন ব্যক্তিৰ এই হাত মিলোৱাৰ দৃশ্যটো এতিয়া ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।